নতুন শিৱসাগৰ সমষ্টিত উন্নয়নমূলক কামৰ সংকল্প লৈ সমষ্টিটোৰ চুকে কোণে অগপ দলটোক পুনৰ সংগঠিত কৰি আগবাঢ়ি যোৱাৰ পৰিকল্পনা কৰা হৈছে। সকলোৱে অৱগত যে আহোম স্বৰ্গদেউসকলে সুদীৰ্ঘ সময় অসমৰ শাসনত থাকি অসমীয়া জাতি গঠন কৰি গৈছে। স্বৰ্গদেউসকলে গঢ় দি যোৱা শিৱদৌল, জয়দৌল, বিষ্ণুদৌল, শিৱসাগৰ পুখুৰী, জয়সাগৰ পুখুৰী, গৌৰীসাগৰ পুখুৰী আদিও গৌৰৱ উজ্জ্বল আহোম ৰাজত্বৰ স্বাক্ষৰ বহন কৰি আছে। মইদুল ইছলাম বৰা, পদ্মধৰ চলিহা, পৰাগ চলিহা, এইটো চাইলেঞ্চ কৰিব নোৱাৰা, এইটো তাহাঁতক দি দিছোঁ। দলটো আহি পেলাই এইটো ভালকৈ ষ্টেবিলিটিটো আহিবৰ কাৰণে এইটো কোনো মানুহে নোৱাৰে। এইটো আপোনালোকৰ যদি কালিলৈ খুলি লয় এটা দল, ইট ইজ নট পচিবল। এতিয়া সেইকাৰণে এইটোৰ কাম প্ৰক্ৰিয়া এতিয়াও চলি আছে আৰু এইটো বহুত দিনলৈকে চলি যাব। আপোনালোকে দেখিছে ৰাষ্ট্ৰীয় দলৰ বৰ্তমান অৱস্থা কি হৈ গৈছে। নতুন শিৱসাগৰ সমষ্টিত উন্নয়নমূলক কামৰ সংকল্প লৈ সমষ্টিটোৰ চুকে কোণে অগপ দলটোক পুনৰ সংগঠিত কৰি আগবাঢ়ি যোৱাৰ পৰিকল্পনা কৰা হৈছে। সকলোৱে অৱগত যে আহোম স্বৰ্গদেউসকলে সুদীৰ্ঘ সময় অসমৰ শাসনত থাকি অসমীয়া জাতি গঠন কৰি গৈছে। স্বৰ্গদেউসকলে গঢ় দি যোৱা শিৱদৌল, জয়দৌল, বিষ্ণুদৌল, শিৱসাগৰ পুখুৰী, জয়সাগৰ পুখুৰী, গৌৰীসাগৰ পুখুৰী আদিও গৌৰৱ উজ্জ্বল আহোম ৰাজত্বৰ স্বাক্ষৰ বহন কৰি আছে। মইদুল ইছলাম বৰা, পদ্মধৰ চলিহা, পৰাগ চলিহা, এইটো চাইলেঞ্চ কৰিব নোৱাৰা, এইটো তাহাঁতক দি দিছোঁ। দলটো আহি পেলাই এইটো ভালকৈ ষ্টেবিলিটিটো আহিবৰ কাৰণে এইটো কোনো মানুহে নোৱাৰে। এইটো আপোনালোকৰ যদি কালিলৈ খুলি লয় এটা দল, ইট ইজ নট পচিবল। এতিয়া সেইকাৰণে এইটোৰ কাম প্ৰক্ৰিয়া এতিয়াও চলি আছে আৰু এইটো বহুত দিনলৈকে চলি যাব। আপোনালোকে দেখিছে ৰাষ্ট্ৰীয় দলৰ বৰ্তমান অৱস্থা কি হৈ গৈছে। নতুন শিৱসাগৰ সমষ্টিত উন্নয়নমূলক কামৰ সংকল্প লৈ সমষ্টিটোৰ চুকে কোণে অগপ দলটোক পুনৰ সংগঠিত কৰি আগবাঢ়ি যোৱাৰ পৰিকল্পনা কৰা হৈছে। সকলোৱে অৱগত যে আহোম স্বৰ্গদেউসকলে সুদীৰ্ঘ সময় অসমৰ শাসনত থাকি অসমীয়া জাতি গঠন কৰি গৈছে। স্বৰ্গদেউসকলে গঢ় দি যোৱা শিৱদৌল, জয়দৌল, বিষ্ণুদৌল, শিৱসাগৰ পুখুৰী, জয়সাগৰ পুখুৰী, গৌৰীসাগৰ পুখুৰী আদিও গৌৰৱ উজ্জ্বল আহোম ৰাজত্বৰ স্বাক্ষৰ বহন কৰি আছে। মইদুল ইছলাম বৰা, পদ্মধৰ চলিহা, পৰাগ চলিহা, এইটো চাইলেঞ্চ কৰিব নোৱাৰা, এইটো তাহাঁতক দি দিছোঁ। দলটো আহি পেলাই এইটো ভালকৈ ষ্টেবিলিটিটো আহিবৰ কাৰণে এইটো কোনো মানুহে নোৱাৰে। এইটো আপোনালোকৰ যদি কালিলৈ খুলি লয় এটা দল, ইট ইজ নট পচিবল। এতিয়া সেইকাৰণে এইটোৰ কাম প্ৰক্ৰিয়া এতিয়াও চলি আছে আৰু এইটো বহুত দিনলৈকে চলি যাব। আপোনালোকে দেখিছে ৰাষ্ট্ৰীয় দলৰ বৰ্তমান অৱস্থা কি হৈ গৈছে।